पसंद आया तो दिल में, नहीं तो दिमाग में भी नहीं। नमस्कार। बहुत दिनों मूरत आज बहुत कह आ भिडिओ क्यों करना है, भिडिओ के पम अनुभव करूँ मोर एक दायित्वबोध राइजे मोर पक्ष पाए पानी बाढ़ तो मैं गाँव गाँव आम पथार सोमा मानने जी कुखतल लग खाए गए आम कुछकाटी हे पथार लग लगा रास्ता आज दुखा ऊल् तो पानी बाढ़ इटो सडर यू सडर लगे पानी सोपा और यू हल पुल पानी तो इनके आग गई आई रास्त उठाई लंग आगर भिडिओ उठाई लंग जी एबारे रास्त तेपा सेपा खुटी मारि मारि थी एया पथा आईखिनते माटि काटिल जगत लाइन तो लगे एया आम मानने पुखरी टका पैसा अभाव कारण भल्क खान मिलाने टका बाउंडन पेल एककटा कि पुखरी अकूरक पुखरी आज आढ़ विघा माटी और पुखरी तो बनब पारे जो कार सरकारी आँचनी हेरीपा सुविधा कर दीपा क्या मो इत बंधुबर्ग आसे तेनाली मोक सहयोग दिवे अनुरोध कर मैं इतना आज गा मो गांगन देखा सम्पूर्णक बिल पानी भरी गल आम पथार पानी समाल बाउधान पथार और मैं आँ पाई इतना इतना गाँव टिकला बच्चा पूरा गेम्स खेल गेम्स प्लेइंग गेम्स कटा हाँ दुखा शुद्ध विचित्र भय पासपा दे आम गांग खेल हो चिकुटा खेल यू खेल तो नाम कि कसुन क चिकुटा खेल तो नाम तो क पेप्सी दुखा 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 कुकुआ जुज आ बढ़िया बढ़िया यू मैं ऊपर पर दुखाम ये बिल आम पानी हो गुस बढ़िया ओ एबार प्रतिजोगी विशाल और आकाश हेया आलू सुमन ओ आलू गया कत गलो कबाय पाले ये बेले कह मेन फाइटिंग मेन फाइटिंग दे बाय बाय दे सबे बाय बाय जगह पाल लेडीज पार्टी बिनगुटी खिली आसे अन्या नह दे केमेरा आसे किन्तु हाय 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 कने जिकी आसे ओ मामू कथा सा ये बयनी मेल है
এই তিনিজনী বিয়নি মেল হায় মাই দি হায় কৈ দি হায় কৈ দি এ শুই হায় কৈ দি এনেকে হায় কৈ দি বুঢ়িয়া বুঢ়িয়া ধেই তই কেনেকে তই উঠাবি ৰ তোক এটা বস্তু দিম এই পইচা সোমোৱাই ল এইখিনি ধান নধৰিবি কইলি তো বাঁহাতখন নিদিবি এনেকে ক'ত কি দেখি আছ তই হৰে কোনজনীনো সেইজনী ছয়তানজনী এইবিলাক গাঁৱৰ লক্ষ্মীবিলাক এইবিলাক ক'বা বিয়নি মেলৰ পৰা আহিছি গাঁৱৰ লক্ষ্মী বিয়নি মেলৰ পৰা আহিছি এনেকৈ আহি আৰু সেইজনী লগ খাইছি এইবিলাক মোৰ কেমেৰা সাজু হ'ল তোমালোক সকলো সাজু হোৱা আমাৰ আমাৰ বিখ্যাত ফিল্ডখন দেখুৱাই দিছোঁগে বিখ্যাত ফিল্ড টুৰ্ণামেণ্ট ভলীবল টুৰ্ণামেণ্ট চলি আছে সেইটো আমাৰ পেহা টুৰ্ণামেণ্ট চলি আছে টুৰ্ণামেণ্ট পুৱা চলি আছে বিকাশ আৰু এইবিলাক দৰ্শক আমাৰ হেভি দৰ্শক এইবিলাক এই এইবিলাক দামী দামী দৰ্শকবিলাক ইয়াত আছে হয় চকৰি চকৰি এইফালে বিনগুটি চলি আছে এইফালে বিনগুটি খেল দে দে মা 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 এ হাত নে কি হঠুৰা নে কি এইখন বেলেগ হাত চোন এখন থনথনীয়া হাত হা ঘূৰি আছে হেনে এইটো দুখাই দিওঁ ৰ এইটো হ'ল কঁঠালৰ পাত কঁঠালৰ পাত সেইপাত পতাখুৰি তাৰপাত সেই বাহনী খাটি তাৰমানে এতিয়া আমাৰ গাঁৱত কাম বিশেষকৈ নাই খালী ধানৰ কাৰণে কঠীয়া চঠীয়া পেলাই থৈ দিছে আৰু এতিয়া পানী চানি সোমাইছে বিশেষ তেনেকুৱা খেতি কাম এতিয়া নাই শাক পাচলি খেতি তেনেকৈ কৰা নহয় পানীৰ ছিজন শাক পাচলি কৰাৰ ৰিস্কটো ইয়াত লোৱা নাযায় সৰু পৰা ডাঙৰলৈকে কোন মানুহে কেনেকৈ ব্যস্ত হৈ আছে সেইটো দেখুৱা লওঁ চাইকেলখন পালি নে নাই কওঁ ক'ত কোন কেনজেপ কেনেকৈ পালে তাত চাইকেলখন তাৰপিছত কোনে লৈ গৈছিলে তই লৈ গৈছিলি নেকি আকৌ সঁচা না মিছা সঁচা কথাটো ক এখন তোৰ না হয় নেকি বছ ক'ত গ'ল বছ বছ তহঁতৰ বছ কিয় গৈছি কিয় গৈছি হয় নেকি আপোনাৰ মন্তব্য কওক কেনেকুৱা লাগিছে উঠি হে উঠি কেনেকুৱা লাগিছে ঘোঁৰা গাড়ীখনত উঠি কেনেকুৱা লাগিছে গৰু গাড়ীখনত উঠি কেনেকুৱা লাগিছে একে ভিডিঅ'টো শেষৰখিনি পাইছোঁ আহি এটা আন্ধাৰ হৈ আহিছে বহুত দিনৰ মানে আমাৰ পুৰণা বন্ধুকেইটামান লগ পাইছোঁ এইফালে এইকেইটা বিৰাট পুৰণা বন্ধু ক'ৰবাৰ পৰা বিৰাট ব্যস্ত হৈ হৈ আহি আছে বহুত দিনৰ মূৰত লগ পাইছোঁ আমাৰ বাল্যকালৰ বন্ধুকেইটা ক'ৰ পৰা আহিলি কৈ দি আমি বৰ্তমান ওচৰৰে সুৰবুৰী গাঁৱৰ এখন নাম আছিল বৰ কথা ক'ব নাজানো দেই তথাপিও বেয়া নাপাব বেয়া নাপায় কথা চেণ্ডেল হাতত লৈ আহিছো অৰ্থাৎ আমাৰ বানপানী চিঙা এটা আছে বুলি কওঁ আমি চিঙা বুলি কওঁ চিঙা ৰাস্তাটো মানে বানপানীয়ে সলকাই লৈ যায় তাত আমি এই চেণ্ডেল দাঙি লৈ আহিছো উপায় নাই উপায় নাই এই পৰিৱেশত আমি চলি আছো চিনাকিটো দিব এতিয়া আমি চিনাকিটো তথাপি দি লৈছো মাজে মাজে দেখি থাকিব ৰাইজে চিনাকিটো দি দিয়ক মোৰ নাম পিণ্টু পাটৰ পিণ্টু আৰু ইফালে শান্তিৰাম পাটৰ শান্তিৰাম পাটৰ মোৰ নাম ৰঞ্জিত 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 কাৰ্হ ভিডিঅ'টো শেষ কৰাৰ আগতে এটা বস্তু দেখাই লওঁ এইখিনি আমাৰ সেই কঠীয়া পেলাইছোঁ আমি আমাৰ ঘৰৰ পৰা খালি ধানৰ কাৰণে
তাৰমানে বস্তুটো কি হ'ল কি ভিডিঅ'ত কি কঠীয়া পেলাখিনি দুখাব নোৱাৰিলোঁ সিদিনা মানে মই আমাৰ গানৰ কিবা শ্বুটিং এটাত মই গ'লোঁগৈ তো আমাৰ মা কাকাহঁতে মিলি পেলাই কঠীয়াখিনি এইখিনি পেলাই দিলে আৰু এইটো আমাৰ বতাই চেপা পাতিছিল চেপা এইটো নতুন চেপা আনিছ কে বজাৰ পা নেকি এয়া চেপা পাতি দিছে ইফালৰ পৰা পানী আহি আছে কি কি কিছু চিচু দিছ এই তাত কিছু হেৰি টেমা এটা আছে সেয়া এইটো চেপা এতিয়া পানী বাঁহৰ সময়ত কি কি হয় কি কি কয় মানুহে এইটো দেখুৱাইছো চেপা বহুত দিনৰ মই ভিডিঅ'টো বনালোঁ এতিয়া ভিডিঅ' হয়তো হৈ থাকিব মানে এলাহ লাগে কেতিয়াবা এলাহ লাগিলে কৰিব ভাল নালাগে আৰু মই ভিডিঅ'বিলাক পইচাৰ কাৰণে বনোৱা নাইতো গতিকে সেইকাৰণে মাজে মাজে গেপ হৈ যায় তো কথাটো হ'ল কি যেতিয়া মন যায় তেতিয়া আজি মন গ'লে বোলো এইকেইদিন ঘৰতে সোমাই আছোঁ অকণমান গাঁৱৰ হেৰিটোকে অকণমান দেখাই দিওঁ এতিয়াতো ভিডিঅ' লাহে লাহে আহি থাকিব এতিয়া পানী বাঢ়িছে গতিকে পানী বাঢ়ি থাকিলে সমস্যা আহিব আৰু ভাল হেৰিও আহিব যেনেকৈ মাছ মাৰা এইবিলাক কেনেকৈ মানুহে মাছ চাছ পায় বহুত মাছ পায় মাছৰ দামটো ইয়াত কমি যায় এইটো সময়ত সেইটো দুখাম হয় সেইখিনিকে কৈ আজি মই ভাবিছোঁ ভিডিঅ'টো সামৰণি মাৰিছোঁ বাই বাই।